বৈদেহী কোপাউড বাই অনমোল ড্রিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেস্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল তুমি জানো এনেকুৱাই কিছুমান অমংগলীয়া কথা ভাবি থাকি মূৰটো গৰম কৰা নাই তয়ো মোৰ নিচিনা ছিৰিয়াছ হবি ছাৰে তোকো মাতিব মই ছাৰক তোৰ কথা কম নেকি গানা বাজানা দুগি দাইনা আরে মোৰ কামটো সেইবোৰে সেইবোৰৰ বাবে আন কাম কৰিব নালাগে তই জানো বিজনেছৰ বাহিৰে আন কিবা কাম কৰ এওঁ হ'ল বৈদেহী পিজি কৰি আছে মোৰ ষ্টুডেণ্ট আৰু মই কিন্তু মানুহৰ প্ৰশংসা সাধাৰণতে নকৰোঁ কিন্তু এওঁৰ ক্ষেত্ৰত ক'ব লাগিব যে সোনকালে এওঁ এগৰাকী ভাল ডক্টৰ হ'ব থেংক ইউ ছাৰ আৰু এখেতসকল হ'ল মোৰ একেবাৰে ঘৰুৱা মানুহ আজি বহু বছৰৰ পৰা মই এখেতসকলৰ ফেমিলি ডক্টৰ আমি আকৌ আপোনাক ফেমিলি ডক্টৰ বুলি কেতিয়াও নাভাবোঁ আমি ফেমিলি মেম্বাৰ বুলিহে ভাবোঁ আৰু ময়ো আপোনালোকৰ ফেমিলিৰে এজন বুলি ভাবোঁ আমাৰ মানুহজনেতো মোক জোকাই থাকে আঙুলিত উজুতি খালে কয় ডাক্টৰ খাউণ্ডক ফোন কৰিম নেকি ছাৰ আপুনি যদি বিজি আছে মই অলপ বাহিৰতে বহোঁ নাই নাই মোৰ হ'লেই তুমি এখন লৈ যোৱা যাওঁতে দৰৱকেইটা কিনি লৈ যাওঁ হয় দাদা আপুনি অলপ ভজা পৰাবিলাক কম খালেই হ'ল জানেতো আপোনাৰ ক্ৰনিক প্ৰব্লেম এটা আছেই মোৰ যে বিশেষ একো হোৱা নাই সেইটো মই জানোৱেই এইহে মোক আপোনাৰ ওচৰলৈ আহিবলৈ তৎনোহা কৰিলে নহ'লেও হয় মই কিন্তু বেমাৰক লৈ ৰিস্ক নলওঁ মোৰ মতে বেমাৰ হ'লে ডাক্তৰক দেখুৱাব লাগে নে কি কোৱা ভণ্টি হয় মানুহৰ মনটো আৰু শৰীৰটো সদায় ভাল কৰি ৰাখিব লাগে বেমাৰী শৰীৰ এটাই মানুহক যিমান অপকাৰ কৰে তাতছে বেমাৰী মন এটাই কিন্তু গোটেই সমাজকে অপকাৰ কৰে নে কি কয় ছাৰ এবছলিউটলি ৰাইট সীমান্ত আকৌ ক'লৈ যোৱা এই অলপ ওলাই যাওঁ ঘৰত থাকিলে তোমালোকে মোৰ কথা চিন্তাহে কৰি থাকা দাদাৰ কথাত বেয়া নাপাবা তোমাক ভাল পাই কাৰণেহে তোমাৰ কথা চিন্তা কৰে সেইটোৱেতো মোৰ দুখ কোনটো দাদাৰে ভাল পোৱাটো মোক এইখন ঘৰত চবেই ভাল পায় চবেই মোৰ বাবে চিন্তা কৰে কিন্তু মোক কোনেও বুজি নাপায় মই কি কৰিব বিচাৰোঁ এই কথাটো কোনেও বুজিবলৈ চেষ্টা নকৰে সেইটোৱে মোৰ ডাঙৰ দুখ ভাত খাবলৈ আহিবা নাহো
মানুহৰ মনটো আৰু শৰীৰটো সদায় ভাল কৰি ৰাখিব লাগে। বেমাৰী শৰীৰ এটাই মানুহক যিমান অপকাৰ কৰে, তাতছে বেমাৰী মন এটাই কিন্তু গোটেই সমাজকে অপকাৰ কৰে। ৰাজ আহ, আকৌ গাড়ীৰ লকটো খুলি দে। ৰাজ কি হ'ল, গাড়ী চলা আকৌ? তোমালোক বহিলা নেকি? ৰাজ, আমি যে গাড়ীত বহি আছো তই দেখাই নাই নেকি? তাৰ চাগে বৰদেউতাকৰ কাৰণে চিন্তা হৈছে, ডাক্তৰেতো একো হোৱাই নাই বুলিয়ে কৈছে। নহয়ে, সোনকালে উঠিল যে, তাৰ চাগে টোপনি ধৰিছে। ৰাজ, তই কিন্তু খোৱা বোৱাত যত্ন ল'বি দেই, বাহিৰত যা তা বস্তু খাই নাথাকিবি। বল এতিয়া। মই তোমাক মাতি পঠোৱাৰ প্ৰধান কাৰণটো হ'ল, তুমি পিজি কৰাৰ পিছত কি কৰিবা? কি কৰিম মানে ছাৰ, তেনেকৈ একো ভবা নাই। ইমান সোনকালেনো চাকৰি ক'ত পাম চাগে? মই কথাটো এইকাৰণে সুধিছোঁ, তুমি যদি নিজে প্ৰেক্টিচ কৰি এষ্টাব্লিছ হ'ব খুজিছা তেতিয়াহ'লে মই তোমাক দুটামান কথা ক'ব খোজোঁ। কওকচোন ছাৰ। মোৰ ৰিটায়াৰমেণ্টৰ দিন চমু চাপি আহিছে। মই ভাবিছোঁ এই চেম্বাৰটোকে এখন ফুল ফ্লেজেড ক্লিনিক কৰিম, য'ত 24 ঘণ্টা ডক্টৰ থাকিব, পেচেণ্টো থাকিব। বৰ ভাল কথা ছাৰ, আপোনাৰ ওচৰলৈতো ৰোগী সদায় আহি থাকিব। মই অকলে ক্লিনিকখন চলাব নোৱাৰিম, ভাবিছোঁ তাত কেইবাগৰাকীও ডক্টৰ লাগিব। যদি তুমি ইচ্ছা কৰা মানে মোক ছাপোৰ্ট কৰা, মই তাত তোমাক মুখ্য চিকিৎসক হিচাপে নিযুক্তি দিম। কি হ'ল, তোমাৰ প্ৰাইভেট প্ৰেক্টিচ কৰিবলৈ মন নাই নেকি? মন নথকা নহয়, মই প্ৰথম অৱস্থাত নিজাকৈ প্ৰেক্টিচ কৰাৰ কথাই ভাবিছিলোঁ, কিন্তু আপুনি যে মোক মাতি আনি সিমান ডাঙৰ এখন প্লেটফৰ্ম দিছে সেইটো কথাতহে আচৰিত হৈছোঁ। আচৰিত কি হৈছে ছাৰ? আপোনাৰ দৰে দক্ষ আৰু অভিজ্ঞ মানুহ এজনৰ ষ্টুডেণ্ট হোৱাটোৱে মোৰ কাৰণে সৌভাগ্য বুলি ভাবোঁ। তাতেই আপুনি মোক আপোনাৰ লগত প্ৰেক্টিচ কৰিবলৈ মাতিছে, মই না কৰাৰ কথাই নাহে। তুমি ব্লাইণ্ডলি য়েছ কৰি দিব নালাগে, তুমি ভাবি চিন্তি চোৱা, আফটাৰ অল এইটো এটা সম্পূৰ্ণ পাৰ্চনেল মেটাৰ। মোৰ ফালৰ পৰা কোনো না নাই ছাৰ, তথাপি ঘৰত এবাৰ কথাটো পাতি চাওঁ। পাতা পাতা, আচলতে কি জানা বৈদেহী, মই বহুত ভাবি চিন্তিহে মোৰ এই ইউনিটটো গঠন কৰিম, আৰু মই এনেকুৱা এটা টীম কৰিব বিচাৰোঁ যাতে যিটো টীমৰ বাবে মোৰ ক্লিনিকখন অকলে চহৰৰে নহয় ৰাজ্যখনৰ যাতে এটা নামজোলা ক্লিনিক হয়। বহুত দূৰৰ পৰা যাতে মানুহ আহে, আৰু কি জানা, ইউ আৰ মাই ফাৰ্ষ্ট লিচন, বাকী কাক কেনেকৈ ল'ব পৰা যায় সেইটো পিছত চিন্তা কৰিম। ছাৰ, আজি মই নিজক লৈ যথেষ্ট প্ৰাউড ফিল কৰিছোঁ। মই কথা দিছোঁ ছাৰ, আপোনাৰ বাবে মই হোল হাৰ্টেডলি কাম কৰিম। আজিৰ পৰা এইখন ঘৰত জ্বলা মছলা চব বন্ধ, শুনিছা নহয়? কাৰ ঘৰত পেহী? তোমাৰ ঘৰত নহয়, এইখন ঘৰত। ডাক্তৰে কি ক'লে শুনা নাই? ডাক্তৰে বৰদেউতাকহে জ্বলা মছলা খাবলৈ মানা কৰিছে। আনবোৰেনো কিয় খাব লাগে? সেইবোৰ খালে আনবোৰৰতো বেমাৰ হ'ব পাৰে। আমাৰ ইয়াকহে সেইবোৰ লাগে, ভাজিকণৰ তেল বৈ যাব লাগিব, নহ'লে সি খাবই নোৱাৰে, আৰু মাংস ৰান্ধিলে শুকান জলকীয়াৰে ৰঙা হৈ থাকিব লাগিব। একদম খবৰদাৰ দেই ৰাজ, খোৱা বোৱাত সাৱধান ল'ব লাগিব। থৈ দিয়াহে পেহী, তোমালোকৰ হৃদয় যিমানহে জ্বলা খায় মই তাৰ আধাও খাব নোৱাৰো। ক'তনো সি জ্বলা খায়, সি খাব নোৱাৰিব বুলি দেখোন মই জ্বলাই নিদিও। তুমি ঘৰতহে নিদিয়া, বেংগলোৰত সি কি খায় তুমি জানো দেখি থাকা? তাত যি খাই খাই থাকো, মুঠতে মই ঘৰত সাৱধানে ৰাখো। আমাৰ ইউ নহয়, বাহিৰৰ হোটেলত কি কি খায় একো ঠিক নাই। বাহিৰত খোৱা মেলা কৰা বাদ দে দেই ৰাজ, ৰ কোনদিনা কি খাব লাগে মই লিষ্ট এখন বনাই দিওঁ, সেইমতে খাবি। পেহী, তুমি নিজে যদি আমাৰ এইখন ঘৰৰ খাদ্যমন্ত্ৰীৰ ভাল লোৱা নহয় মই কিন্তু খোৱা বোৱা বাদ দিম কৈ দিলোঁ। চুপ থাক, কথা ক'বলৈ আহিছে, ঘৰত খোৱা বোৱা বাদ দিয়ে,
খুড়ারে তো ঘর খুব বাদ দিছে আর তয়ো যদি ঘর খুব নকর মানে কার কারণে রন্ধা বহা করিম? ও ই সীমান্ত তো লোকর ঘর সকাম খাবলে অহার দরে ঘর খুব করে, তুমি তাক অল্প কবাসন অনু, ঘর মানুষ এটা এনে বনরিয়া হয়ে ঘুরি ফুরিলে ভাল নালাগে নহয়। মই তাক একো নকও সরব কই কই নোৱাৰিলো আৰু, তার লগত কথা পাতার মোৰ ইচ্ছাও নোহোৱা হল। খুড়াক তুমি ভয় করা বলে নোকোয়া কিয়? খুড়াই যে তোমাক ফেস টু ফেস কাউন্টার দি তোমার মুখ বন্ধ করে দিয়ে, সেই কারণে তুমি খুড়ার লগত কথা পাতিবলৈ ভয় করা। মনে মনে থাক। অনুপমা কাবাক ভয় করিব? তার নাম না জানো। মোৰ কিন্তু আমার ইয়াক লৈ ভয় হয় অনু, তার কথা বতরাবোৰ দিনে দিনে খুড়াকৰ নিচিনা হৈ গৈছে, সীমান্তৰ নিচিনা মতিগতি নহলেই হয় আৰু। নাই নাই, এটার যি হল হল, রাজকো তার ফুটত উঠিব দিব নোৱাৰি নহয়। রাজক শাসন কব লাগিব নবু, তুমি তার সব কথা মানি নলবা। পাপা, তোমার চকুত আকো কিবা সোমাল নেকি? কিবা সোমাল নেকি? জানা ম্যাডাম, পাপার আজিকালি অকমানতে চকু পানি উলায়, খুঁজিলে কয় চকুত কিবা সোমাল। সব কথা মানিল, ঠিক আছে, সব কথা মানিল, বাকি সব ঠিক আছে। তাই আমার লগত কাজিয়া করি রাজে, তাই ডাক্তার চেম্বার লগো পালে, ইটস ওকে। সিনেমা তো এইবিলাক হয়ে থাকে, কিন্তু এটা কথা কনফিউজ হয়ে আস, তাই ডাক্তার নি হল কে লাগে? তোর বুড়িমাই কেন ডাক্তার নি হল, তাই খুঁত গে যা, আমার কেউ কামাড়িছ বে? এনেও এজনীক দেখার পর মুখ তো গরম হয়ে আছে। আবে তোর মাথাডাল কিয় গরম হয়েছে বে? তাইক দেখার লগে লগে মোট তার সিঙি গল, তাই মহা অভদ্র, অহংকারী আর ফালতু পালি, মুখ যেটে কাটমারি কথা কেছে। আজি বরদেউতাহত থাকিব না লাগিছিল, খাউন ডাঙ্গর চেম্বার হব না লাগিছিল, তাইক মই উচিত শিক্ষা দিলো। এতে ঐ ছোৱালী মানুহৰ কথা এনেকৈ বেকে নকবি। কিয় নকম বে? তাই এজনী থাৰ্ড ক্লাছ ছোৱালী, ক'ৰবাত অকলে পাবলৈ হ'লে এনেকুৱা শিক্ষা দিম নহয়, ল'ৰাৰ লগত কাজিয়াটো দূৰৰ কথা, মূৰটো চাবলৈ সাহস নকৰিব। পাপা, তোমার চকুত আকো কিবা সোমাল নেকি? কিবা সোমাল নেকি? জানা ম্যাডাম, পাপার আজিকালি অকমানতে চকু পানি উলায়, খুঁজিলে কয় চকুত কিবা সোমাল। কারণে মই কি আনিছো? বা ইমান ধুনিয়া, মোৰ বাবে আনিছা? অটো তোমাৰ কাৰণে, তোমাৰ দোষ্ট। কিন্তু মোৰ দোষ্টো তুমিয়েই। এইটো ডাঙৰ দোষ্ট, এইটো সৰু দোষ্ট, লোৱা। থ্যাংক ইউ। পাপা, তোমাৰ চকুত আকৌ কিবা সোমাল নেকি? কিবা সোমাল নেকি?
জানা মেডাম, পাপাৰ আজিকালি অকণমানতে চকু পানী ওলায়। সুধিলে কয় চকুত কিবা সোমাল। আজিকালি মোৰ চকুত কিবা সোমাই থাকে অ। তুমি কি ভাবিছা মেডাম? নাই, তোমাৰ পাপাৰ বেমাৰটোৰ কথা ভাবিছো। তুমি যে কি বুদ্ধু, পাপাৰ একো বেমাৰ হোৱা নাই নহয়, বেমাৰ মোৰহে হৈছে। তোমাৰো একো বেমাৰ হোৱা নাই, তুমি এনেই ভাবি আছা তোমাৰ বেমাৰ হোৱা বুলি। বেমাৰ যদি হোৱা নাই তেন্তে মোৰ খোজকাঢ়িলে ইমান ভাগৰ লাগে কিয়? কিয় মোৰ গাত জোৰ নাইকিয়া হৈ যায় মেডাম? ধেই মেডাম, নহয় নহয়, বা বৈদেহিবা। আৰু এটা কথা, তুমি নিজে মনত ভাবি লৈছা যে তোমাৰ জোৰ নাই, সেইকাৰণে শক্তি কমি গৈছে। তুমি এতিয়া উঠিব লাগিব, মোৰ লগত বাহিৰলৈ যাব লাগিব। মই পাৰিম জানো? পাৰিব লাগিব, মনত জোৰ আনা, পাৰিম বুলি ভাবি লৈ উঠা। উঠা উঠা দুবৰী, উঠা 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 উঠা। গুড, উঠা। কি কৰিছে, কি কৰিছে বাইদেউ, তাই কিয় উঠাইছে? একো নহয়, তাই মোৰ লগত বাহিৰলৈ যাব। কিন্তু ডক্টৰে তাইক ৰেষ্টত ৰাখিবলৈ কৈছে। একো নহয়। কিন্তু তাই যাব নোৱাৰিব। পাৰিব, মই আছো নহয়, তাইৰ মনটো দুৰ্বল কৰি নিদিবচোন। বলা দুবৰী। আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।